বিহু আদৰণি কবি মিত্ৰদেৱ মহন্ত। শুনা ঐ ছটাই পেঁপাতি বজাই ৰঙালী কাহালৈ, পদূলি মুখত বাট চাই চাই থাকিম কিমান ৰৈ। আনিলোঁ জেতুকা আনিলোঁ থেৰেজু আনিলোঁ বৰহম থুৰি, মাখিয়তী পাতে তৰাৰ পঘাৰে আউলা পেলালোঁ জুৰি। আনিলোঁ হালধি থেকেৰা বেঙেনা সাজিলোঁ বাঁহত চাট, ঢোল টকা পেঁপা সুগৰ কৰিলোঁ সাৰিলোঁ চোতাল বাট। আয়ে কাটিলে শালৰ গামোচা আঁচুৰ ভমকা ফুল, বায়ে আনি থলে খোপালৈ বুলি ৰচংগা কপৌৰ ফুল। বহল পাতেৰে নাহৰৰ ডালি পিতাই আনিলে গৈ, খুৰীয়ে পাতিলে মজিয়াত খোলা তিল গুৰ দিহাকৈ। আইতাই মচি থাপনাৰ আগ থৈছে সেন্দুৰীকৈ, নৰবা ছটাই কাবৌ কৰিছোঁ আহা ৰঙালীক লৈ।